গহপুৰত যেহেতু বান পৰিস্থিতি জটিল হৈ পৰিছে আৰু ইতিমধ্যে বিশ্বনাথ জিলাৰ আয়ুক্ত উপস্থিত হৈছেহি। মই পোনে পোনে বাইদেউৰ লগত কথা পাতিম, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গহপুৰৰ বিভিন্ন প্ৰান্তত আজি মাথাউৰি ভাঙিছে, দলং সহায় নিছে, গতিকে ৰাইজ যথেষ্ট চিন্তিত হৈ আছে। আপুনি পৰিদৰ্শন কৰিলে, গতিকে কেনেকুৱা কি ব্যৱস্থা গ্ৰহণ কৰিছে? ফাৰ্ষ্টলি আমাৰ ৰাইজকো মোৰ দৰখাস্ত আছে কি আপুনি চিন্তা কৰিব নালাগে, আমি সকলো ইয়াত আছোঁ আৰু যথেষ্ট আমাৰ যিখিনি ডিপাৰ্টমেণ্ট আছে ইয়াত আছে, আমাৰ ৱাটাৰ ৰিচোৰ্চেছ আৰু PWD ৰোডছ ইয়াত অলৰেডি বেম্বু পেলিচেডিং আৰু আমাৰ জিঅ' বেকা কাম অলৰেডি কৰি আছে আৰু অলপ আমাৰ যিখিনি যদি ফ্ল' কমতি হৈ যাব আমাৰ এটা ইউনো এইটো JCB আৰু দুটা মেচিন ইয়াত আহিব। চ' উই আৰ ডুইং আৰ লেভেল বেষ্ট আৰু বাই ইভিনিং এইটো দলং যিখিনি ভাঙিছে আমি দলংটো ৰিষ্টোৰ কৰিব নাপাৰোঁ, বাট ফাৰ্ডাৰ আমাৰ ইয়াতে ৰোজন না হ'ব, এইটো আমাৰ ফালৰ পৰা প্ৰমিছ আছে। আৰু যিখিনি বেলেগ জেগাতে এইটো দলং ভাঙিছে আমি জিঅ' বেগ দিয়া পেলাই এইটো কণ্ট্ৰ'ল কৰিছোঁ। চ' এতিয়া একো ভয় খাব নালাগে, উই আৰ কণ্ট্ৰলিং দ্য ব্ৰিজেছ। গহপুৰৰ ব্ৰহ্মাজানলৈ যদি চাওঁ তাত মাথাউৰি ভাঙিছে আৰু বিভিন্ন লোকৰ ঘৰত পানী গৈছে, পশুধন উটি গৈছে। কমপ্লিটলি মাথাউৰি ভাঙা নাই, মই ইনফৰ্মেশ্যন পাইছোঁ আমাৰ ইঞ্জিনিয়াৰ ফালৰ পৰা, এইটো কৈছে কি অলপ অলপ 200 মিটাৰমান উটুৱাই লৈ গৈছে। এইটো একচুৱেলি এইটো পাৰ্মানেণ্ট কাম হোৱা নাছিলে, তাত বেচিকেলি তাত চাম চেণ্ড গ্ৰেভেল ৱৰ্ক হৈছিলে, তো চেণ্ড গ্ৰেভেলটো ইমান ইউনো টান নাই কি উসকো পানী নিকাল নহীঁ পায়, সো স্যান্ড গ্রাভেল ওয়ার্ক রিস্টোর করলে কাজ ওলো কাম করে থে। সো আমার প্রপার মাথাউৰি ভাঙা নাই আর তারপরে মই রিভিউ করছো, এইটু হিউম্যান লাইফ আমার ইউনো মানুষ লাইফ এইটু ডেঞ্জার মে নাই আর ইমিডিয়েটলি আমার ওয়াটার রিসোর্সেস তার বাম্বু পেলিসিডিং দিয়া পেলায় আমার জিও ব্যাগ দিয়া পেলায় এইটু ক্লোজ করে দিছে। যদি পানি সন্ধ্যা ভাগলে বৃদ্ধি পায় তেন্তে রিলিফ ক্যাম্প বা এনেকুৱা ধরনের সাজু হয়? ফর রিলিফ উই আর 100% রেডি অলরেডি, আমার ফালর পর আমার যেখানে ইউনো রাইস দিব লাগে, আমার চিউড়া যেখানে দিব লাগে আমি আমাৰ হাতত আছে, উই আৰ ৰেডি টু গিভ ইট ইমিডিয়েটলি। থেংক ইউ। আৰু এনেদৰে আমি বিশ্বনাথ জিলাৰ আয়ুক্ত বাইদেউৰ লগত কথা পাতিলোঁ, DC বাইদেউৰ লগত কথা পাতিলোঁ আৰু পৰিৱেশটো মই পুনৰ দেখাইছোঁ। কৈছে যে চিন্তা কৰিবলগীয়া কোনো নাই, কোনো কথা নাই, যিখিনি ব্যৱস্থাপনা তেওঁলোকে হাতত ল'ব লাগে সকলোখিনি ব্যৱস্থাপনা ইতিমধ্যে গঢ়ি তুলিছে আৰু যিকোনো ভয়াৱহ পৰিস্থিতিৰ বাবে সাজু তেওঁলোক আছে, মোকাবিলা কৰিব পৰাকৈ সকলোখিনি সষ্টম কৰি ৰাখিছে আৰু এই মুহূৰ্ততো পানী বৃদ্ধি পাই আছে। যি পকী দলংখন পুৱাৰ ভাগত একাংশ উটুৱাই নিছিল, এতিয়া সম্পূৰ্ণ দলংখনে উটুৱাই লৈ গ'ল আৰু এনেদৰে ৰাইজ অধিক চিন্তিত হৈ আছে, ৰাইজো যথেষ্টখিনি আছে, আমি তেওঁলোকৰ লগতো কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান দাদা, যিহেতু দলংখন পুৱাৰ ভাগত অলপ আছিল এতিয়া উটুৱাই লৈ গ'ল, DC বাইদেউ আহিলে, গতিকে কি ক'ব? ক'বলগীয়া চাওক, এয়া আমাৰ চত্ৰং নদীৰ মুঠ ঘাই যিখন দলং আছিলে নেশ্যনেল হাইৱে 15, তাতে যেনিবা ধৰকচোন দলংখন চাপৰ হৈ আছিলে, এইফালে প্ৰটেকশ্যন হৈ আছিলে, সেইখন দলং যেতিয়া ওখ হৈ গ'ল প্ৰশাসনে অন্ততঃ ভাবিব লাগিছিলে, আজি যোৱা বছৰে ছাৰ্ভে কৰি গুচি গ'ল, গতিকে স্বাভাৱিকতে অকণমান কালভাৰ্টৰ লেখীয়া দলং এখনেতে গোটেইখিনি পানী টানিব নোৱাৰে, গতিকে স্বাভাৱিক ঘটনা, এইটো আমাৰ কাৰণে একো ডাঙৰ কথা নহয়, যিটো হ'ব বুলি ভাবিছিলোঁ সেইটোৱেই হৈছে। গতিকে এতিয়া হোৱা কথাটো হৈ গ'ল প্ৰশাসনে যাতে অতি সোনকালে এই যাতায়াতৰ ব্যৱস্থাটো কৰি দিয়ে আৰু বিশেষকৈ চাওক এয়া পানী যোগান যিটো খোৱা পানী যোগান যিটো আঁচনি আছে সেয়া পানী সেয়া পৰি আছে, আপোনালোকে দেখিছে পানী অবিহনে জানে আপোনালোকে, নাই নাই খোৱা পানী সমস্যা এতিয়া হ'বই, গতিকে সেইখিনিও যাতে প্ৰশাসনে কৰি দিয়ে আমি তাকে বিচাৰিছোঁ। নিশ্চয়, এতিয়া পৰিস্থিতি যিহেতু অধিক জটিলতাৰ পিনে গতি কৰিছে কাৰণ সম্পূৰ্ণ দলংখনে উটুৱাই লৈ গ'ল চত্ৰঙত, ইফালে মাথাউৰি ভাঙিছে বিভিন্ন স্থানত আৰু খোৱা পানীৰ বিশেষকৈ সমস্যাত ভুগিছে আৰু ইতিমধ্যে DC মহোদয়ে সকলোবিলাক চোৱা চিতা কৰিছে আৰু ৰাইজক আশ্বাস দিছে যে সকলো পৰিস্থিতিৰ মোকাবিলা কৰিব পৰাকৈ প্ৰশাসন সম্পূৰ্ণৰূপে সাজু হৈ আছে।